নমস্কাৰ বিশ্লেষণ 2024 লৈ আপোনালোক সকলোকে মই বিজু কুমার ডেকাই স্বাগতম জানাইছো লোকসভা কেন্দ্রিক কেতবোৰ ব্যাখ্যা কেতবোৰ তথ্য আপোনালোকৰ সন্মুখত দাঙি ৰৈছো ইতিমধ্যে 2024 লোকসভা নিৰ্বাচন অনুষ্ঠিত হৈ গ'ল আৰু 4 জুন তাৰিখলৈকে সকলোৱে অপেক্ষা কৰিছে এক্সিট পোলত ইতিমধ্যে যি তথ্য দেখবাকে দেখিলে বা শুনিলে সেই সমূহক লৈ উদ্গীবতাৰে ৰৈ আছে কিয়নো আনুষ্ঠানিক ফলাফল বা আনুষ্ঠানিক ভোট গণনা কৰিবলৈ 4 তাৰিখলৈ ৰব লাগিব আপোনালোকো ৰব লাগিব আমিও ৰৈছো আৰু এই মুহূৰ্তত তাৰ পূৰ্বে আমি যি তথ্য সমষ্টি ভিত্তিক আগবঢ়াই আছো এইবাৰ আমি আপোনালোকৰ সন্মুখত দাঙি ধৰিব বিচাৰিছো লখিমপুৰ সমষ্টিত এইবেলি বিগ ফেক্টৰ হিচাপে বিগ ফাইট হৈছে শাসকীয় বিজেপিৰ তৰফৰ পৰা প্ৰক্ষেপ কৰা প্ৰদান বৰুৱা তাৰ বিপৰীতে কংগ্ৰেছৰ তৰফৰ পৰা প্ৰক্ষেপ কৰা হ'ল যে এইবেলি উদয় শংকৰ হাজৰিকাক কিন্তু উদয় শংকৰ হাজৰিকাক প্ৰক্ষেপ কৰা হ'ল যদিও বহু বিতৰ্কত তেওঁৰ নামটো সাঙুৰ খাই পৰিল সেই বিষয়লৈও এটা ডাঙৰ চৰ্চা ইতিমধ্যে নিৰ্বাচন অনুষ্ঠিত হোৱাৰ পূৰ্বে হৈ যোৱা দেখা গ'ল ৰাইজ অৱগত এই বিষয় লৈ পেলাই কিন্তু শেষ হাঁহি কোনে মাৰিব সেইসমূহ 4 তাৰিখলৈকে অপেক্ষা কৰিব লাগিব কিন্তু তাৰ পূৰ্বে আপোনালোকৰ সন্মুখত দাঙি ধৰিব বিচাৰিছোঁ 2024ত এইবেলি এইটো ঐতিহাসিক লখিমপুৰ সমষ্টিত ভোটদানৰ হাৰ আছিল 76.42% আৰু এই লখিমপুৰ সমষ্টিত মুঠ ভোটাৰৰ সংখ্যা আছিল 15,80,500টা ভোট আৰু এই সমষ্টিটোত মহিলা ভোটাৰ আছিল 790,966গৰাকী পুৰুষ ভোটাৰৰ সংখ্যা এই মুহূৰ্তত আপোনালোকক ক'ব বিচাৰিম যে পুৰুষ ভোটাৰৰ সংখ্যা আছিল 799,517গৰাকী আৰু এই লোকসভা সমষ্টিটোত মুঠ 9টা সমষ্টি আছে বিধানসভা সমষ্টি আছে এই 9টা বিধানসভা সমষ্টিৰ ভিতৰত অন্যতম হ'ল ঢকুৱাখানা তাৰপাছত আছে ধেমাজি ডুমডুমা জোনাই লখিমপুৰ নাওবৈচা ৰঙানদী শদিয়া আৰু চিচিবৰগাঁও বিধানসভা সমষ্টি এই 9টা বিধানসভা সমষ্টিত সমষ্টিভিত্তিক কিমান শতাংশ 2024ৰ নিৰ্বাচনত ভোটদান সাব্যস্ত হ'ল সেই তথ্য আপোনালোকৰ সন্মুখত দাঙি ধৰিছোঁ সেয়া হ'ল ঢকুৱাখানা সমষ্টি বিধানসভা সমষ্টি এই সমষ্টিটোত 76.59% ভোটাধিকাৰ সাব্যস্ত হৈছিল এইবেলি ধেমাজি বিধানসভা সমষ্টিত ভোটদান হ'ল 74.18% তাৰ পাছত দেখা গৈছে যে ডুমডুমা সমষ্টিত ডুমডুমাতে এটা গুৰুত্বপূৰ্ণ সমষ্টি 76.22% এইবেলি তাত ভোটাধিকাৰ সাব্যস্ত হ'ল তাৰপাছত জোনাই সমষ্টি সমষ্টিত 75.97% ভোটাধিকাৰ সাব্যস্ত হ'ল আৰু লখিমপুৰ কেন্দ্ৰীয় যিটো সমষ্টি সেইটো সমষ্টিত এইবেলি 77.69% ভোটাধিকাৰ সাব্যস্ত হ'ল আৰু নাওবৈচা সমষ্টি এই সমষ্টিটোত এইবেলি ভোটদানৰ হাৰ আছিল 81.38% আৰু ৰঙানদী সমষ্টিত 83.98% ভোটাধিকাৰ সাব্যস্ত হ'ল আৰু শদিয়া সমষ্টিটো যদি লক্ষ্য কৰা যায় এইবেলি ভোটাধিকাৰ তাত সাব্যস্ত হ'ল 70.31% চিচিবৰগাঁও সমষ্টি এই সমষ্টিটোত 73.82% এইবেলি ভোটাধিকাৰ সাব্যস্ত হ'ল এতিয়া কথা হ'ল এই যি নিৰ্বাচন অনুষ্ঠিত হৈ গ'ল এই নিৰ্বাচন অনুষ্ঠিত হৈ যোৱা লখিমপুৰ লোকসভা সমষ্টিত যি 9টা বিধানসভা সমষ্টি আছে তাত কিমান কিমান ভোটাধিকাৰ ভোট আছিল সেইসমূহ তথ্য দাঙি ধৰিছোঁ ঢকুৱাখানা বিধানসভা সমষ্টিত মুঠ ভোটাৰ আছিল 161,717গৰাকী ধেমাজি সমষ্টিত মুঠ ভোটাৰ আছিল 173,066গৰাকী ডুমডুমা সমষ্টিত ভোটাৰ আছিল 143,828টা জোনাই সমষ্টিত মুঠ ভোটাৰ আছিল 215,278জন লখিমপুৰ সমষ্টিত 167,806টা নাওবৈচা সমষ্টিত 169,464জন ৰঙানদী সমষ্টিত মুঠ ভোটাৰ আছিল 171,189গৰাকী আৰু এইসমূহ তথ্য দাঙি ধৰিলোঁ কিন্তু এই 2024ৰ নিৰ্বাচনৰ পূৰ্বৰ যি নিৰ্বাচন 2019ত অনুষ্ঠিত হৈছিল সেই নিৰ্বাচনত প্ৰদান বৰুৱাই জয়লাভ কৰিছিল বিজেপিৰ প্ৰাৰ্থীগৰাকীয়ে প্ৰদান বৰুৱাই 2019ৰ নিৰ্বাচনত লাভ কৰিছিল ভোট 767,406 আৰু প্ৰদান বৰুৱাই সেইবেলি নিৰ্বাচনত লাভ কৰা ভোটৰ হাৰ আছিল 60.49% তাৰ বিপৰীতে কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে তাতে টিকট প্ৰদান কৰা হৈছিল অনিল বৰগোহাঁইক অনিল বৰগোহাঁয়ে লাভ কৰিছিল 2019ৰ নিৰ্বাচনত
4,25,855টা ভোট। অনিল বৰগোহাঁই সেইবেলি লাভ কৰা ভোটৰ হাৰ আছিল 33.18। ইয়াৰ পাছত আমি জনাব বিচাৰিম যে 2016ত উপ নিৰ্বাচন অনুষ্ঠিত হৈছিল। 2014 নিৰ্বাচনত সৰ্বানন্দ সোণোৱাল জয়ী হৈছিল, কিন্তু সৰ্বানন্দ সোণোৱাল পৰৱৰ্তী সময়ত অসমৰ মুখ্যমন্ত্ৰী পদত অধিষ্ঠিত হোৱাৰ পাছত 2016 চনতে উপ নিৰ্বাচন অনুষ্ঠিত হৈছিল। এই উপ নিৰ্বাচনত বিজেপিৰ হৈ প্ৰদান বৰুৱাই টিকট লাভ কৰিছিল আৰু প্ৰদান বৰুৱা জয়ী হৈছিল। প্ৰদান বৰুৱাই উপ নিৰ্বাচনটোত লাভ কৰিছিল 551,663টা ভোট আৰু লাভ কৰা ভোটৰ হাৰ আছিল 54.87%। কংগ্ৰেছৰ প্ৰাৰ্থী আছিল ডাক্তৰ হেমহৰি প্ৰসন্ন পেগু। হেমহৰি পেগুৱে লাভ কৰিছিল 361,446টা ভোট আৰু ডাক্তৰ পেগুৱে লাভ কৰা ভোটৰ হাৰ আছিল 35.95% ভোট তেওঁ লাভ কৰিছিল। তাৰ আগৰ নিৰ্বাচনটো সৰ্বানন্দ সোণোৱাল জয়ী হৈছিল, য'ত 2014 নিৰ্বাচনত কেন্দ্ৰত বিজেপি চৰকাৰ আহিছিল, নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰী হৈছিল। সেইবেলি নিৰ্বাচনত সৰ্বানন্দ সোণোৱাল জয়ী হৈছিল আৰু সৰ্বানন্দ সোণোৱালে এই লখিমপুৰ সমষ্টিত লাভ কৰিছিল 612,543টা ভোট। অৰ্থাৎ সৰ্বানন্দ সোণোৱালে লাভ কৰা ভোটৰ হাৰ আছিল 55.05%। আৰু সেইবেলি ৰাণী নৰহক টিকট প্ৰদান কৰা হৈছিল কংগ্ৰেছৰ তৰফৰ পৰা। কংগ্ৰেছৰ প্ৰাৰ্থী ৰাণী নৰহে 2014 চনৰ নিৰ্বাচনত লাভ কৰিছিল 320,405টা ভোট আৰু ৰাণী নৰহে সেইবেলি লাভ কৰা ভোটৰ হাৰ আছিল 28.80%। এতিয়া কথা হ'ল 2024ৰ যি নিৰ্বাচন ইতিমধ্যে অনুষ্ঠিত হৈ গ'ল, এই নিৰ্বাচনত কি ফেক্টৰ হিচাপে দেখা গ'ল যে সমষ্টি পুনৰ নিৰ্ধাৰণে সমগ্ৰ অসমত যি প্ৰভাৱ বিস্তাৰ কৰিল, প্ৰতিটো সমষ্টিৰ জনবিন্যাস সলনি কৰিল, পৰিকাঠামো সলনি কৰিল, পৰিসীমা সলনি কৰিল, সেই সলনি কৰা পৰিকাঠামো জনবিন্যাসে লখিমপুৰ সমষ্টিটো এইবুলি প্ৰভাৱ বিস্তাৰ কৰা দেখা গ'ল। তাৰ পাছত দেখা গ'ল যে বিজেপিৰ যি শক্তিশালী কেডাৰ বেছৰ প্ৰচাৰে লখিমপুৰ সমষ্টিত ক্ৰিয়া কৰিলে বুলি বিভিন্ন মহল, বিশেষত ৰাজনৈতিক বিশ্লেষকসকলে ক'ব বিচাৰে আৰু আমিও সেই সন্দৰ্ভত আপোনালোকৰ সন্মুখত দাঙি ধৰিলোঁ। কিয়নো লখিমপুৰ সমষ্টিত মন্ত্ৰী পীযুষ হাজৰিকা, মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ পৰা আৰম্ভ কৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এই সমষ্টিটোত ব্যাপক হাৰত প্ৰচাৰ চলোৱা দেখা গ'ল আৰু এই সমষ্টিটোত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালেও বিজেপিৰ প্ৰাৰ্থী প্ৰদান বৰুৱাৰ হৈ প্ৰচাৰ চলাল। অৰ্থাৎ শীৰ্ষ মহলৰ পৰা আৰম্ভ কৰি বুথ পৰ্যায়লৈকে সকলোৱে ইয়াত উঠি পৰি লাগিল বিজেপিৰ প্ৰাৰ্থীগৰাকীক জয় কৰাৰ ক্ষেত্ৰত। এইটো এটা কি বেছ, এটা কি ফেক্টৰ যে বিজেপিৰ সকলো নেতা, পালি নেতা, বুথ লেভেলৰ কৰ্মীও তাত উঠি পৰি লাগিল, এটা কি ফেক্টৰ হিচাপে বিবেচিত হ'ল। শাসকীয় বিজেপিৰ তৰফৰ পৰা এটা দেখা গৈছিল যে হিতাধিকাৰীৰ সৃষ্টিত সফলতা লাভ আৰু এই লৈ পেলাই ব্যাপক চৰ্চা, আলোচনা, সমালোচনা হোৱা দেখা গৈছিল। কিন্তু দেখা গ'ল যে এই হিতাধিকাৰীৰ সৃষ্টিৰ যি সফলতা বিজেপিৰ, সেই সফলতায়ো এই নিৰ্বাচনত লখিমপুৰ লোকসভা সমষ্টিত ক্ৰিয়া কৰা দেখা গ'ল। ঠিক একেদৰে দেখা গৈছে যে ইতিমধ্যে আপোনালোকৰ সন্মুখত দাঙি ধৰিলোঁ যে বিজেপিৰ প্ৰাৰ্থী প্ৰদান বৰুৱা হৈ মুখ্যমন্ত্ৰীৰ লগতে ডজনৰ হিচাপতকে কেন্দ্ৰীয় কেবিনেট মন্ত্ৰীয়ে তাত প্ৰচাৰ চলাল, বহুসংখ্যক বিধায়কে তাত উঠি পৰি লাগিল, সেইটো এটা কি ফেক্টৰ হিচাপে বিবেচিত হ'ল। আৰু বিৰোধী কংগ্ৰেছৰ যি শক্তি, সেই শক্তি ম্লান হোৱা দেখা গ'ল আৰু বহু ক্ষেত্ৰত কংগ্ৰেছে তাত টিকট প্ৰদানৰ ক্ষেত্ৰত যথেষ্ট পলম কৰা দেখা গৈছিল, যে শেষ মুহূৰ্ততহে এই সমষ্টিটোত উদয় শংকৰ হাজৰিকাক টিকট প্ৰদান কৰা হ'ল। তাত ৰাণী নৰহে উঠি পৰি লাগিছিল যে তেওঁক এইবেলি টিকট প্ৰদান কৰা হওক, কিন্তু সৰ্বশেষত কংগ্ৰেছ হাইকমাণ্ডে সেই সমষ্টিটোত ৰাণী নৰহক টিকট প্ৰদান কৰাৰ সলনি উদয় শংকৰ হাজৰিকাক তাত টিকট প্ৰদান কৰিল। সেইটো এটা ডাঙৰ কি ফেক্টৰ হিচাপে দেখা গৈছে। আৰু সেই কথাটো ইতিমধ্যে ক'লে যে কংগ্ৰেছৰ প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাত, সেইটো এটা ডাঙৰ এটা কি ফেক্টৰ হিচাপে বিবেচিত হ'ল। এতিয়া কথা হ'ল এই লোকসভা সমষ্টিটোৰ পূৰ্বৰ যি ইতিবৃত্ত, সেই ইতিবৃত্তসমূহ আপোনালোকৰ সন্মুখত দাঙি ধৰিব বিচাৰিছোঁ যে লখিমপুৰ সমষ্টিত লোকসভা সমষ্টিটোত 1967 আৰু 1971ত কংগ্ৰেছৰ তৰফৰ পৰা টিকট প্ৰদান কৰা হৈছিল বিশ্বনাৰায়ণ শাস্ত্ৰী, আৰু বিশ্বনাৰায়ণ শাস্ত্ৰীয়ে
এই লক্ষিমপুৰ সমষ্টিৰ পৰা জয়ী হৈ কৈছিল লোকসভাৰ মজিয়ালৈকে। তাৰ পৰৱৰ্তী নিৰ্বাচন 1977ত কংগ্ৰেছৰ তৰফৰ পৰা টিকট প্ৰদান কৰা হৈছিল ললিত কুমাৰ দলেক, আৰু ললিত কুমাৰ দলে লোকসভাৰ মজিয়ালৈকে এইটো লক্ষিমপুৰ লোকসভা সমষ্টিৰ পৰাই জয়ী হৈ গৈছিল। পৰৱৰ্তী নিৰ্বাচন 1985ত হৈছিল আৰু নিৰ্দলীয় প্ৰাৰ্থী হিচাপে গকুল শইকীয়াই তাত জয়লাভ কৰিছিল। পৰৱৰ্তী নিৰ্বাচন 1991ত কংগ্ৰেছৰ বলিন কুলি তাত জয়ী হৈ গৈছিল। পৰৱৰ্তী নিৰ্বাচন 1996ত হৈছিল অসম গণ পৰিষদৰ তৰফৰ পৰা টিকট প্ৰদান কৰা হৈছিল অৰুণ কুমাৰ শৰ্মাক, আৰু অৰুণ কুমাৰ শৰ্মা সেইবুলি নিৰ্বাচনত জয়ী হৈ লোকসভাৰ মজিয়ালৈকে গৈছিল। পৰৱৰ্তী নিৰ্বাচন 1998 আৰু 1999ত কংগ্ৰেছৰ ৰাণী নৰহ টিকট দিয়া হৈছিল ৰাণী নৰহক, আৰু ৰাণী নৰহ জয়ী হৈ গৈছিল। পৰৱৰ্তী নিৰ্বাচনত পুনৰ অৰুণ কুমাৰ শৰ্মাক অসম গণ পৰিষদৰ তৰফৰ পৰা টিকট প্ৰদান কৰা হৈছিল 2004 চনত, আৰু অৰুণ কুমাৰ শৰ্মা জয়ী হৈ গৈছিল। 2009 চনত পুনৰ কংগ্ৰেছৰ তৰফৰ পৰা ৰাণী নৰহক টিকট প্ৰদান কৰা হ'ল, আৰু ৰাণী নৰহ 2009 চনত জয়ী হৈ গৈছিল। 2014 চনত সকলোৱে অৱগত যে সৰ্বানন্দ সোণোৱালক বিজেপিৰ পৰা টিকট প্ৰদান কৰা হৈছিল এইটো লক্ষীমপুৰ লোকসভা সমষ্টিৰ পৰাই, আৰু সেই নিৰ্বাচনত সৰ্বানন্দ সোণোৱালে সৰ্বাধিক ভোটত জয়লাভ কৰিবলৈ সক্ষম হৈছিল আৰু লোকসভাৰ মজিয়ালৈকে গৈ বিজেপিৰ নেতৃত্বত নৰেন্দ্ৰ মোদীৰ নেতৃত্বত যি চৰকাৰ গঠন হৈছিল সেই মন্ত্ৰীসভাতো তেওঁ মন্ত্ৰী হ'বলৈ সক্ষম হৈছিল। পৰৱৰ্তী 2016 চনৰ উপনিৰ্বাচনত প্ৰধান বৰুৱা জয়ী হৈ গৈছিল, আৰু 2019ত প্ৰধান বৰুৱাক পুনৰ টিকট প্ৰদান কৰা হৈছিল আৰু প্ৰধান বৰুৱা জয়ী হৈ গৈছিল। এতিয়া কথা হ'ল 2024ৰ নিৰ্বাচন, 2024তো বিজেপিৰ তৰফৰ পৰা প্ৰধান বৰুৱাক টিকট প্ৰদান কৰা হ'ল, আৰু সকলোৱে ক'ব বিচাৰে, একেমুখে ক'ব বিচাৰে যে উদয় শংকৰ হাজৰিকাৰ যি তৎপৰতা নিৰ্বাচনী প্ৰচাৰ বা বিৰোধী ঐক্য মঞ্চৰ তৰফৰ পৰা লক্ষীমপুৰ লোকসভা সমষ্টিটোত যেনেধৰণৰ প্ৰচাৰ চলাব লাগিছিল সেনে প্ৰচাৰ চলাবলৈ সক্ষম নহ'ল, ফলত শাসকীয় পক্ষলৈকে এইবুলি বতাহটো লক্ষীমপুৰ সমষ্টিত গ'ল বুলি বহুতে ক'ব বিচাৰে, ৰাজনৈতিক বিশ্লেষকসকলে ক'ব বিচাৰে। সেই হিচাপত ফলাফল কেনেধৰণৰ হ'ব সকলো অৱগত, কিন্তু আমি অপেক্ষা কৰিব লাগিব 4 জুন তাৰিখলৈকে, যিদিনা আনুষ্ঠানিকভাৱে ভোট গণনা আৰম্ভ হ'ব আৰু ফলাফল ঘোষণা হ'ব, সেই দিনটোলৈ আমিও অপেক্ষা কৰিছোঁ। লক্ষীমপুৰ লোকসভা সমষ্টিৰ ভোটাৰ ৰাইজো অপেক্ষা কৰিছে, অসমবাসী ৰাইজো অপেক্ষা কৰিছে, আমি সেই দিনটোলৈকে ৰম। লক্ষীমপুৰ লোকসভা সমষ্টিৰ ইতিবৃত্ত আৰু এইবেলি 2024ৰ নিৰ্বাচনী বতাহৰ সন্দৰ্ভত আপোনালোকৰ সন্মুখত দাঙি ধৰিলোঁ। পৰৱৰ্তী এক প্ৰতিবেদনত আন এটা লোকসভা সমষ্টিৰ তথ্য লৈ উপস্থিত হ'ম। এতিয়ালৈ ইমানেই, নমস্কাৰ।